নমস্কাৰ বন্ধুসকল, মই গৌৰী শংকৰে আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এটি ভাল খবৰ দিবৰ কাৰণে অকণমান ছুটিয়ে ভিডিঅ'টো বনালোঁ। মোৰ ভাইটি বিকাশ বাইদেউৰ এটি গীত আপোনালোকৰ মাজলৈ আহি আছে অহা 7 তাৰিখে, আৰু এই গীতটো মই সংগীতৰ কাম কৰিছোঁ। আৰু লগতে কথা সুৰ কৰিছে শৰৎ শ্ৰাৱণে, খুব ধুনীয়াকৈ সজাইছে সি কথাৰে সুৰেৰে, আপোনালোকে শুনি ভাল পাব। আৰু লগতে বিকাশ বাইদেউক আশীৰ্বাদ কৰিব যাতে সি আগুৱাই যাব পাৰে। লগতে বিকাশ বাইদেউৰ এটি ইউটিউব চেনেল, মানে চালুকীয়া ইউটিউব চেনেল বিকাশ বাইদেউ ভ্লগ, এই চেনেলটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, লগতে বেল আইকনটো টিপি দিব যাতে আহিব লগা গীতৰ বা আহিব লগা তাৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পায়। আৰু তাক ছাবস্ক্ৰাইব কৰিব যাতে এই যাত্ৰাটো। নমস্কাৰ, মই বিজু দিয়ক। আপোনাৰ বাবে এটি খুব ভাল খবৰ, মোৰ বন্ধুৰ বিকাশ বাইদেউৰ কণ্ঠত এটি খুব ধুনীয়া বিহু গীত আহি আছে। 7 এপ্ৰিল তাৰিখে আপোনালোকৰ মাজলৈ গীতটি মুকলি কৰি দিব। আৰু গীতটি খুব ধুনীয়াকৈ মোৰ ককাইদেউ শৰৎ শৰ্মাই লিখিছে আৰু সংগীতে সজাই তুলিছে গৌৰী শংকৰদা। গীতটি সকলোৱে আঁকোৱালি ল'ব, মৰম দিব, আৰু বন্ধু বিকাশক অলপ মৰম কৰিব আৰু আগলৈ যাতে তেখেতে ভাল ভাল গীত আমাৰ মাজলৈ উপহাৰ দি যাব পাৰে। আৰু গীতটি ৰিলিজ কৰা হ'ব বিকাশ বাইদেউ ৱৰ্ল্ড, তো গতিকে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তাকে ধন্যবাদ। নমস্কাৰ, মই কুসুম কৈলাস। সৰ্বপ্ৰথমে সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা বহু বহু আন্তৰিক শুভকামনা যাচিছোঁ আৰু আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী হৈছোঁ। এটা নতুন গীত আপোনালোকৰ কাষলৈ আহি আছে, গীতটিৰ নাম হৈছে ফুল গামোচা, আৰু গীতটিত কণ্ঠদান কৰিছে মোৰ খুব মৰমৰ ভাইটি বিকাশ বাইলুঙে, আৰু গীতটিৰ কথা সুৰ হৈছে শৰৎ শ্ৰাৱণৰ, আৰু গীতটি খুব সুন্দৰকৈ সংগীতেৰে সজাইছে গৌৰী শংকৰ বৰুৱা। গতিকে আপোনালোকে শুনিবলৈ নাপাহৰিব ফুল গামোচা, গীতটি শুনিব আৰু শ্বেয়াৰ কৰিব আৰু আশীৰ্বাদ কৰিব যাতে আহিবলগীয়া দিনত বিকাশ বাইলুঙে যাতে খুব সুন্দৰ সুন্দৰ গীত আপোনালোকলৈ উপহাৰ দি যাব পাৰে। ধন্যবাদ। নমস্কাৰ, মই নীল বিশাল। সমূহ ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে মোৰ বন্ধু বিকাশ বাইলুঙৰ কণ্ঠত এটি খুব ধুনীয়া গীত আহি আছে আৰু গীতটি লিখিছে মোৰ অতিকৈ মৰমৰ ককাইদেউ শৰৎ শ্ৰাৱণ আৰু গীতটি সংগীত কৰিছে মোৰ অতিকৈ মৰমৰ ককাইদেউ গৌৰী শংকৰ বৰুৱা। আৰু লগতে বিকাশ বাইলুঙৰ ইউটিউব চেনেলটি সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, বিকাশ বাইলুঙক আগবাঢ়ি যোৱাত সহায় কৰিব। নমস্কাৰ, মই লক্ষীনন্দন। প্ৰথমে আপোনালোক সকলোকে আগন্তুক ৰঙালী বিহু ইয়াৰ পৰা শুভেচ্ছা জনাইছোঁ। এটি কথা জনাবলৈ পাই খুব সুখী হৈছোঁ যে মৰমৰ ভাইটি বিকাশ বাইলুঙৰ খুব এটি ধুনীয়া গীত ফুল গামোচা বুলি এটি গীত আহি আছে। গীতটিৰ সংগীত কৰিছে জনপ্ৰিয় সংগীত পৰিচালক মৰমৰ ককাইদেউ গৌৰী শংকৰ বৰুৱাই, লগতে গীতটি লিখিছে শৰৎ শ্ৰাৱণ ককাইদেউ, লগতে বিকাশৰ লগত অলপমান গাইছে পাৰ্বী চেতিয়াই, লগত কণ্ঠদান কৰিছে। আশা কৰোঁ আপোনালোকে সকলোৱে মৰম দিব, গীতটি আগুৱালি ল'ব আৰু বিকাশৰ প্ৰথম প্ৰচেষ্টা এইটো, গতিকে সকলোৱে তাক সহায় জনাব। ধন্যবাদ। নমস্কাৰ, মই শৰৎ শ্ৰাৱণ। আপোনালোক সকলোলৈকে মই আগন্তুক ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে খুব মৰমৰ ভাইটি বিকাশ বাইলুং আমাৰ মা মৰাৰ নতুন গীত এটি কৰিছে ফুল গামোচা। 2 দিনৰ পিছতে গীতটো শুভ মুক্তি পাব। গীতটো লিখিবলৈ চেষ্টা কৰিছিলোঁ, গীতটো সুৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ। আশা কৰোঁ গীতটো আপোনালোকে আঁকোৱালি ল'ব আৰু আপোনালোকৰ মৰম চেনেহে বিকাশ বাইলুঙে আকৌ পুনৰ আগুৱাই যাবলৈ সংগীত জগতখনত কিবা এটা সহায় পাব। নমস্কাৰ, মই সীমান্ত সম্ৰাট। প্ৰথমে আগন্তুক ৰঙালী বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ। এটি সুখবৰ দিবলৈ ওলাইছোঁ আপোনালোকক, মোৰ মৰমৰ ভাইটি মৰাণৰ বিকাশ বাইলুং, তেখেতৰ কণ্ঠত এই ফুল গামোচা বুলি এটি গীত আপোনালোকৰ মাজলৈ আগবঢ়াই দিবলৈ ওলাইছে। সংগীত কৰিছে মৰমৰ ককাইদেউ গৌৰী শংকৰ বৰুৱাই, লিখিছে শৰৎ শ্ৰাৱণ। গতিকে আপোনালোকে গীতটি শুনিব, ভাল পাব, আঁকোৱালি ল'ব বুলি মই আশা কৰিছোঁ। নমস্কাৰ, মই সীমান্ত কাঞ্চন। পোনপ্ৰথমে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ অহাকালিলৈ 7 এপ্ৰিল তাৰিখে বন্ধু বিকাশ বাইলুঙে আপোনালোকৰ মাজলৈ ফুল গামোচা নামেৰে এটি গীত আগবঢ়াই দিব। গীতটো কথা হৈ কৈছে মৰমৰ শৰৎ শ্ৰাৱণ পায় আৰু খুব সুন্দৰকৈ গীতটো সংগীতেৰে সজাই তুলিছে মৰমৰ ককাইদেউ গৌৰী শংকৰ বৰুৱাই। গতিকে গীতটো সকলোৱে মৰম চেনেহ দি আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মই অনুপমে জনাব পাই সুখী হৈছোঁ।
মোৰ মৰমৰ বন্ধু বিকাশ বেলুমৰ কণ্ঠত এটি সুন্দৰ বিহুগীত আহি আছে। বিহুগীতটিৰ নাম হ'ল ফুল গামোচা। ফুল গামোচাৰ গীতটিত সংগীত কৰিছে খুব মৰমৰ ককাইদেউ গৌৰী শংকৰ আৰু গীতটি সুৰ কৰিছে খুব মৰমৰ ককাইদেউ শৰৎ চাবুন। গতিকে গীতটি শুনিব বুলি আশা কৰিলোঁ।